guys, welcome back to my YouTube channel Vimun Vlogs. Dangorok namaskar, horuk morom. Bahut dinor murot aji hoise Sunday aru aji logote engine day buli koy. So etia ami goi asu Jurod, mane moi goi asu Jurod. So etia Lalgones pame etu Lokhra road buli koy. So বহুত দিনৰ মূৰত ইবাৰ আহাতে মই 20 খন লৈ আহিছো বুলখন থৈ আহিছো সো ইবাৰ 20 খনে চলাই থাকিম কেদিনমান বুলখনক ৰেষ্ট ল'ব দিছো অলপ সো ইয়াত এটা কথা বুজি নাপাও মোৰ ইটো হেলমেটত বাহিৰৰ নয়েজটো বেছি আহে কম্পেয়াৰ টু বেলেগ হেলমেট বেলেগ মানে বেলেগ কোম্পানীৰ এটো মোৰ একচুয়ালি একজোৰ হেলমেট হয় ন সো ভাল লগা নাই হয়তো চলি যায় আৰু কিন্তু বেলেগ হেলমেটত নয়েজটো নাহে ইটো হেলমেটত কিয় বা আহে মই এটো বুজি নাপাওঁ বহুত ভাল হেলমেট হয় তথাপিও নয়েজ আহে বাহিৰৰ নয়েজটো বেছিকৈ আহে সো হেটো নাজানো সো এনিৱে বেলেগ নতুন এটা হেলমেট ল'ব লাগিব So, বাদিও কিবিলাক এতিয়া আমি যাম জুৰদত তাত মোৰ ফ্ৰেন্ডছ বিলাক আহিছে সো এখানে মই যাই আছো সো এইখিনি কয় লাল গণেশ বুলি আৰু আমি লাল গণেশ হৈ গণেশ মন্দিৰ হয় মানে গণেশগুৰি হৈ কিনে ওলাই যাম জুৰদ এটো লাল গণেশ সো ৰাইট সাইড ললো আজি একচুয়ালি সানডে ন সেই কাৰণে জামটো কম বেছি গাড়ী মটৰ নাই সো ভাল লাগে বেছি গাড়ী মটৰ নাথাকিলে নহলে জাম হলে আৰু দিগদাৰ লাগে মজা কৰ্নাৰিং চাওক এইটো হৈছে পাৱাৰ হাউচ কাহিলি কালা পাহাৰৰ পাৱাৰ হাউচ হয় এইটো কালা পাহাৰ বুলি কয় এইটো হৈছে জ্যোতি চিত্ৰবন এনিৱে আমি পালো গণেশ মন্দিৰ আৰু গণেশ মন্দিৰৰ লেফট সাইডে যাম লেফট সাইডে দি গৈ কিনে ফ্লাইওভাৰৰ তলেদি জুৰত যোনটো যোৱা ৰাস্তা আছে হেতু দি যাম বাপৰে বাপ তথাপিও আজি অলপ জামটো কম আছে শুনিছে গণেশগুৰি ফ্লাইওভাৰ আৰু ইয়াৰ তলেদি আমি যাম soul, I'll be there. Never leaving you in the darkness, even when you're out of focus. I will be the light in your life, you'll see clear. I think মোৰ ফ্ৰেন্ড বিলাক এস্কেট সোমাইছে চাগে সো চাও ফোন কৰিম অলপ আগত যাই কিনে
অলৰাইট ভিউৱাৰ্ছ ফাইনেলি আহি পালোঁ আৰু মই আছোঁ ইয়াত এছকেড আৰু মোৰ অলপ কেইজনমান বন্ধু আহিছে চ' আপোনালোকক দেখাম লাহে লাহে এই চব বেক চাইডত বহি আছে চ' এনিৱে অলপ চিনেমেটিক্স এনজয় কৰক চিনেমেটিক্স লওঁ অলপ বাকী মজা লাগিছে আহি কিনে চ' এতিয়া চিনেমেটিক্সবিলাক অলপ চাই লওক আপোনালোকে মজাকৈ Whenever your heart is broken, don't ever forget you're golden. I will find the light in your soul, I'll be there. Never leaving you in the darkness, even when you're out of focus. I will be the light in your life, you'll see it clear. I'll be your inspiration, 'cause I know that you'll do just what you're told. I'll be your heart and temptation, 'cause I know that you'll make it on your own. Baby, you can count on me now. When you're falling down, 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 I will find the light in your soul, I'll be there. Leaving you alone is the hardest, even when you're অলৰাইট গাইজ ফাইনেলি ফটোশ্বুট বাগেৰা চব হৈ গ'ল আৰু এডিটিক্সত কেইটা চাই কেনেকুৱা পালে মোক জনাব কমেণ্ট ছেকশ্যনত এতিয়া আমি ঘৰলৈ যাম চ' আপোনালোকক ডাইৰেক্ট মটো ব্লগত লগ পাই আছোঁ আৰু বাকী চব বঢ়িয়া চ' সৰু এটা ব্লগ আৰু আজি চানডে কাৰণে অলপ টাইমৰ কাৰণে ওলাই আহিছোঁ চ' এতিয়া মই যাই আছোঁ ঘৰত চ' ডাইৰেক্ট আপোনালোকক বাইকত লগ পাই আছোঁ এতিয়া ওলালোঁ ফটোশ্বুট চব বাগেৰা হৈ গ'ল আৰু পাৰ্কিঙো ফকটতে হৈ গ'ল নহ'লে তাত পাৰ্কিং কৰিলে পইচা লাগে সেইকাৰণে আৰু এতিয়া আমি ৰিটাৰ্ণ চ' গাইজ এইখন হৈছে আছাম ষ্টেট জু এইখনে তো যদি মোৰ ব্লগটো ভাল লাগিছে তেন্তে লাইক কৰিব নাপাহৰিব আৰু যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাইণ্ডলি মোৰ ভিডিঅ'বিলাক চব চাব এতিয়ালৈকে যোনে যোনে চোৱা নাই চ' চব ভিডিঅ'বিলাকে চাব সকলো ভিডিঅ' চ' আজিলৈ এইখিনিয়ে কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ আপোনালোকৰ মৰম কিপ ছাপৰ্টিং কিপ লাভিং চাইনিং অফ বিমুন ব্লগছ চ' লগ পাইছোঁ নেক্সট ব্লগত একদম সোনকালে চ' জলদি লগ পাম আৰু একচুৱেলি মোৰ এইকেইদিন মানে অলপ কাম চলি আছে সেইকাৰণে মই ভিডিঅ' দিব পৰা নাই আৰু ডিছপ্লে ছাইডত ইনষ্টাগ্ৰামৰ আইডিটো আহি আছে গৈ কিনে লিংকটো থাকিব ডেছক্ৰিপশ্যনত গৈ কিনে ফ'ল' কৰিব চ' আজিলৈ এইখিনিয়ে আৰু নেক্সট ব্লগত আপোনালোকক লগ পাই আছোঁ চ' আজিৰ ব্লগটো চাই কেনেকুৱা পালে আৰু কাইণ্ডলি কমেণ্ট কৰিব আৰু লাইকটো কৰিয়ে যাব ভিডিঅ'টো যোনে যোনে চাই লাইক এটা কৰি যাব আৰু বাকীলৈ আজিলৈ এইখিনিয়ে আৰু চ' এনিৱে লগ পাই আছোঁ নেক্সট ব্লগত বাই বাই Sipping on that no, I don't feel upright. I take these drugs just to get it on my mind. Think I'm gonna die when I wake up at time. Gotta tell you how I feel, got me sipping every night.